কার্ড, যিটো বার্ষিকৰ এইবাৰ আমাৰ বিশ্বনাথ চাৰিআলি ডিৰিঙত পাভৈ জিপি ধলি জিপিৰ ডিৰিঙত অনুষ্ঠিত হ'ব, তাকে শুনি বৰ সন্তোষ পাইছোঁ। এটা ভিতৰুৱা অঞ্চল ৰিং ধলি চাহ বাগিচাৰ এটা ব্ৰাঞ্চ ডিং, আৰু ডিং হৈছে একেবাৰে দাঁতিকাষৰী এলেকা। এই এলেকাত বাছি লৈ ইয়াত থকা বিভিন্ন জাতি উপজাতিৰ বিভিন্ন ধৰ্মাৱলী লোকৰ বসতি এলেকা, আৰু সমন্বয় প্ৰতীক হিচাপে ভূপেন দাৰ মৃত্যু শতবাৰ্ষিকত সাফল্যমণ্ডিত হ'বৰ কাৰণে যি প্ৰচেষ্টা ছাত্ৰ সন্থাই লৈছে, আৰু এই প্ৰচেষ্টা বিগত তিনিটা বছৰ ইয়াৰ আগতেও পালন কৰিছে চালাইঘাটি পাভৈ আৰু কাৰ্বি ব্লকত, গতিকে কৃতকাৰ্যতা হৈছে আটাইকেইটা হেৰিয়াত। তাত সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াও আহিছে, আৰু আমাৰ বিশেষকৈ বিশ্বনাথ অঞ্চলৰ বিশ্বনাথ জিলা তেজপুৰ শোণিতপুৰ জিলাৰ আমাৰ সমন্বয়ৰ প্ৰতীক হিচাপে সকলো জাতীয় উপজাতীয় অংশগ্ৰহণ কৰিছে, আৰু সমন্বয়ৰ প্ৰতীক হিচাপে মানুহে মানুহৰ বাবে যিটো গীত, এই গীতটো আচলতে যিমান ভাষাভাষী লোক আছে এই ভাষাভাষী লোকে ইয়াৰ অনুবাদ কৰি এই গীতটো একেলগে পৰিৱেশন কৰিছে, আৰু এটা সমন্বয়ৰ প্ৰতি গঢ় লৈছে, যিটো সমন্বয়ে বৃহত্তৰ অসমীয়া জাতি গঠনত ই বাটকটীয়া হ'ব। তাৰ কাৰণে মই আছোঁ ৰেচিডেণ্ট জেনেৰেল ছেক্ৰেটাৰী দুদুল বৰকটকী ডাঙৰীয়া আৰু ছাত্ৰ সংঘৰ সভাপতি সম্পাদকক ধন্যবাদ জনাইছোঁ, আৰু সমূহ ৰাইজক অংশগ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ, আৰু সহায় সহযোগিতা আগবঢ়াবৰ কাৰণে মই অনুৰোধ কৰিছোঁ, আৰু তেওঁলোকক তেওঁলোকৰ কাৰ্যসূচীটো সাফল্যমণ্ডিত হ'বৰ ক্ষেত্ৰত বিভিন্ন সংগঠনসমূহকো অনুৰোধ জনাইছোঁ।